welcome to my channel. Pun prathome a very happy new year to all. Aru খুব ঠান্ডা পৰিছে ইয়াত অলপমান এতিয়া ৰ'দটো দেখা দিছে আৰু এতিয়া আমি অলপমান ফুৰিব আহি আছো অলপ নিজকে ভাগৰুৱা কৰিবৰ কাৰণে অলপমান গৰম লগাবৰ কাৰণে মোৰ লাগা নাই যে গৰম লাগিব আমাৰ পুৰা ফুল সোয়েটাৰ পিন্ধি আহিছো খুব ঠান্ডা পৰিছে ঠিক আছে আপোনালোকক দেখাইছো ক'ত যাওঁ আৰু আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটো যদি চাই ভাল পায় তেনে লাইক কমেন্ট সাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব নাপাহৰিব আৰু যদি মোৰ চেনেলটোলৈ আপোনালোকে নতুন তেনেহ'লে প্লিজ বেল আইকনটো দবাই দিব তেতিয়া মোৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব এই ৰাতিপুৱাৰ সময়খিনি যে কি ভাল লাগে সব গ্ৰীণ আৰু সব ক্লিয়াৰ এয়া এইটো সিজনৰ হালধীয়া সৰিয়হ ওৱাও মোৰ বহুত ভাল লাগে আপোনালোকৰ ভাল লাগে নে বাৰু ভাল লাগে যদি কমেন্ট সেকশনত জনাব ঠাইত আহি আছো এতিয়া ফুল চাবৰ কাৰণে মই এটা হৰ্টিকালচাৰ ৰিসাৰ্চ ষ্টেচনত আছো আপোনালোকে হয়তো যদি মোৰ আগৰ ভিডিঅ'বিলাক চাইছে তেনেহ'লে নিশ্চয় গম পাইছে যে ইয়াত মোৰ দেউতাই চাকৰি কৰে গতিকে আমি আহিছো ইয়াতে আজি আকৌ আমি অলপ ফুল চাম বুলি এইটো টাইমত বহুত ধুনীয়া ফুল হয় ইয়াতে আপোনালোকক দেখাই যাম ফুলবিলাক আৰু আপোনালোকে যদি ফুল ফ্লাৱাৰ্স লাভাৰ্স হয় আপোনালোকে ইয়াতে আহিব পাৰে আৰু আপোনালোকৰ চইজৰ ফুলবিলাক ইয়াৰ পৰা নিব পাৰে আৰু ঠিক আছে মই এতিয়া দেখাই গৈ থাকিম আপোনালোকে চাই থাকিব এইটো এক্সপেৰিমেণ্টেল ফিল্ড হয়তো মই আগতে বহুত দিন আগতে ইয়াত আহিছিলোঁ আৰু ইয়াত দেখিছিলোঁ বহুতবিলাক ফুল বিৰাট ধুনীয়া এবাৰ এতিয়া আছেনে নাই মই নাজানো বাৰু ঠিক আছে আমি চাই থাকিলেতো দেখা পাবই আপোনালোকে নিশ্চয় এক্সপেৰিমেণ্টেল ফিল্ডত গ'লোঁ কিন্তু তাত আমি ফুল নাপালোঁ ফুল নাছিলে তাত একেবাৰে আৰু এতিয়া আমি খোজকাঢ়ি একদম ভাগৰ লাগি গৈছে বাৰু ভাল লাগিছে ভাগৰ লগাৰ কাৰণে কিন্তু আমি আজি ফুল চাইহে যাম আৰু ক'ত কি আছে আমি চাই যাম আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিম ইয়াতে ফুলৰ পুলিবিলাক থয় ঢেৰ আছে ইয়াত ফুল আমি নুসুমাও এতিয়া এনেকুৱা পৰিৱেশ কাৰ ভাল লাগে মোক জনাবচোন মই কিন্তু সৰুৰ পৰা এনেকুৱা পৰিৱেশতে ডাঙৰ দীঘল হ'লো আৰু মোৰ খুব ভাল লাগে কোনোদিনাই মই বৰ হোৱা নাই আৰু কেতিয়াও নহওঁ ইয়াত ঢেৰ ফুল আছে আমি তাত ঢেৰ ফুল আছিল কিন্তু আমি এতিয়া নাচাওঁ বিৰাট ৰ'দ দিছে এতিয়া ঘৰত যাম ঘৰত গৈ কেনে আমি সন্ধিয়াকৈ আহিব চেষ্টা কৰিম নাজানো সন্ধিয়া আৰু কি প্লেনিং ওলাই যায় আমি ইয়াত সন্ধিয়াকৈ আহি কেনে আকৌ ফুলখিনি চাম কিন্তু এতিয়া ঘৰত যাওঁ বিৰাট ৰ'দ দিছে আৰু মোৰ বহুত হিচকি আহি আছে বাই আৰু ইয়াতে আছে ব্লেক পেপাৰ জালুক এই গ্ৰীণ হাউচটোৰ ভিতৰত ঢেৰ জালুক আছে এয়া দেখিছে আপোনালোকে ইমান ধুনীয়া লাগিছে এভৰিৱেৰ গ্ৰীণ আৰু আমি এতিয়া গৈ আছো ঘৰ হেল্ল' গাইজ গুড ইভিনিং আমি বহুত শুই একদম বহুত দেৰি হৈ গ'ল আৰু আমি ফুল চাব যোৱাৰ কথা আছিল যিটো প্লেন আমি কেনচেল কৰি দিলোঁ আৰু টোপনিৰ কাৰণে আৰু এতিয়া আকৌ ক'ৰবাত আমি গৈ আছোঁ কিন্তু আপোনালোকক নকওঁ ক'ত গৈ আছোঁ কাৰণ এইটোও কেনচেল হৈ যাব পাৰে চ' আপোনালোকে চাই থাকিব আৰু এতিয়া মোৰ বাক দেখাম আপোনালোকক আজি চিনাকি কৰাই দিম মোৰ বাৰ লগত হয়তো আপোনালোক দেখা নাই চাগে মোৰ এটা ব্লগতো তাই নাই ঠিক আছে আজি আহকচোন আপোনালোকৰ আৰু তাৰ ইণ্ট্ৰটো কৰি দিওঁ এইজনী হৈছে মোৰ বা আৰু তাই যদি ব্লগটো চাই মোক তাইক বহুত গালি দিব কাৰণ মই ভিডিঅ'টো তাইক মনে কৰিছোঁ লেপৰ তলত তাই গম নোপোৱাকৈ কৰিছোঁ
আজি যদি তাই ভিডিঅ'টো চাই মোৰ ভ্লগটো ঠিক গালি দিবা আৰু আমি এতিয়া গৈ আছোঁ বাজাৰ ইণ্ডিয়া প্ৰথমত যাম তাই এজনী মাইনা আছে তাইক ডক্টৰৰ ওচৰত লৈ যাম অলপ জ্বৰ হৈ থকাৰ কাৰণে তাৰপিছত আমি বাজাৰ ইণ্ডিয়াত গৈ আছোঁ আমি আহি পালোঁ এতিয়া বাজাৰ ইণ্ডিয়াত আৰু তাতে আমি অলপমান শ্বপিং কৰিম বুলি ভাবিছোঁ ঘৰৰে মাইনা এজনী বাৰ্থডে আছে তাইক গিফ্টটো দিব লাগে তো মোৰ কাৰণে বাজাৰ ইণ্ডিয়া ইজ দ্য বেষ্ট প্লেচ সেইকাৰণে দেখাই যাম বাৰু আপোনালোকক এতিয়া আমি ঘৰমুৱা আহিছোঁ বজাৰ পাতি কৰা হৈ গ'ল ৰাস্তাত চাহ একাপ খোৱাৰ খুবেই মন আছিল কিন্তু আশাটো পূৰণ নহ'ল এনিৱেইজ এতিয়া ৰাতি চাব যাব পাৰিলোঁ এৰোপ্লেন কিন্তু এতিয়াতো আন্ধাৰ হৈ আছে আহি পালোঁ কিন্তু আহি মোৰ বহুত মূৰৰ বিষ হৈ আছে আপোনালোকৰ লগত অলপমান দেৰিকৈ কথা পাতিম বাই গাইছ আহি পালোঁ আহি পাই মোৰ বহুত মাথা বিষাই আছে অলপমান ৰেষ্ট লওঁ তাৰপাছত একাপ চাহ খাই কিনে অলপমান ৰেষ্ট ল'ম বুলি ভাবিছোঁ অলপ দেৰিকৈ কথা আজি নাজানো বহুত দিনৰ মূৰত মাথাটো বিষাইছে মোৰ নৰ্মেলি ইমান মাথা নিবিষায় কিয় বা আজি ইমান মাথা বিষাই আছে এয়া দিন গধূলি চাহকাপ লৈছোঁ লগতে লৈছোঁ বুট ভাজা আপোনালোকে যিয়ে নকওক কিয় মায়ে বনোৱা স্পেচিয়েল নিজে বনালে ইমান ধুনীয়া নহয় মায়ে বনালে খাই বেছি ভাল লাগে চবৰে ক্ষেত্ৰতে হয় ইয়াৰ আমেজ লওঁ অলপ দেৰিকৈ লগ পাই আছোঁ ৰাতি মোৰ ভিডিঅ' কৰাত নহ'ল গতিকে আপোনালোকক এতিয়া দেখিছোঁ নেক্সট ইভিনিঙৰ হয় আমিও ঘৰৰ ওচৰৰে এটুকুৰ ধুনীয়া ঠাইত ফুৰিবলৈ গৈছিলোঁ তাৰ এয়া কিছু দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ বহুত ভাল লাগে আচলতে এনেকুৱা এই প্লেচটোত আহি মোৰ বহুত ভাল লাগে মোৰ হাজবেণ্ডৰ লগত মই প্ৰায় আহোঁ আৰু ঠিক সেইদৰে আজি হৈছে এইটো মোৰ মামাৰ ল'ৰা তাক দেখুৱাব আজিও লৈ আহিলোঁ স্মাইল প্লিজ আৰু এতিয়া মোৰ নিজৰ বাসগৃহ নিজৰ ঘৰলৈ গৈ আছোঁ বেক টু হোম বহুত ফুৰিলোঁ এতিয়া মোৰ ঘৰলৈ গৈ আছোঁ বাই কি খবৰ ভালে আছে নিশ্চয় আকৌ ৰাতিৰ ভাত সাঁজ বনাওঁ এতিয়া এয়াই আমাৰ লাইফ হাউচ ৱাইফ মানুহজন ৰাতিপুৱা ওলাইছে আৰু ৰান্ধি থকা আৰু চাব নেকি কি বনাইছোঁ দেখাই আছে ৰ'ব চৰি এতিয়া মই বনাই আছোঁ ইভিনিং স্নেক্স আৰু তাৰ কাৰণে মই বনাই আছোঁ দেখাই আছোঁ ৰ'ব আপোনালোকক নাজানো এই ঠাণ্ডা দিনকেইটাত মোৰ বহুত কিবা কিবি বস্তু খাব মন গৈ থাকে সদায় নতুন নতুন এটা টেষ্ট ল'ব মন গৈ থাকে সেই এতিয়া মই আছোঁ কিটচেনত আপোনালোকক দেখাই আছোঁ মই কি বনাওঁ আপোনালোকৰ বাৰু ঠাণ্ডা দিনকেইটাত যি টি বস্তু খাব মন যায়নে লাইক স্পাইচি টাইপৰ বস্তু মোৰ কিন্তু বহুত মন যায় আৰু অকলে থাকিলে মোৰ খাব মন নাযায় গতিকে মোৰ আচলতে বেফালে আহা গতিকে মোৰ এইটো মামাৰ ল'ৰা সি আছে তাৰ লগত মই আজি খাম অকলে থাকিলেতো মই একোৱেই নাখাওঁ
কেতিয়াবাতো চাহ কাপো নাখাওঁ, কিন্তু যদি লগত মানুহ থাকে তেতিয়া মোৰহে খোৱা যায়। আজি মই আপোনালোকক দেখাম মই কি বনাওঁ, চাই যাব। মেগী 2 মিনিট নুডলছ। पानी गरम हो दिसो। जरूरत है? हाँ है जी यार। सुना तुमने, ये भी सहमत है। तुम घर की खिड़की से भागकर आ जाओ। मैं हमेशा यही करता हूँ, कभी पकड़ा नहीं गया। हाँ मैं भी भागने में चैंपियन हूँ। अरे ये तुम कैसी बातें कर रहे हो? मेरा घर तो 12th फ्लोर पर है। अरे नहीं, ये तो এতিয়া আমি আমাৰ ইভিনিং একাপ ধুনীয়া চাহৰ লগত অলপমান মেগী খাওঁ আৰু আপোনালোকক লগ পাই আছো আমাৰ ডিনাৰত। বাই। Hey guys, I'm preparing dinner. Itu sabah head লাগিব. Hey guys. Ako ebar মই এতিয়া বনাই আছো আমাৰ ৰাতিৰ সাজ আৰু আজি ৰাতিৰ সাজত আছে মাছ। কি মাছ? কি মাছ আপোন কচ মাছ। আজি ৰাতিৰ সাজত আছে কচ মাছ আৰু মই এতিয়া বনোৱাত লাগি আছো। এয়া বনোৱাত লাগি গ'লোঁ। আচলতে আজি ভিডিঅ'টোত মই আপোনালোকক বহুতকেইটা দিনৰ লগ লাগি মই দেখালোঁ। আচলতে 3টামান দিনৰে ভিডিঅ' আপোনালোকক দি দিলোঁ, বেয়া নাপায় যেন। ভাল লাগে আপোনালোকৰ লগত এনেকৈ জড়িত থাকি, সেইকাৰণে বনাই দিলোঁ। যদি বেয়া লাগে কমেণ্ট ছেকশ্যনত জনাব, ভাল লাগিলেও জনাব। মই কিন্তু আগতে কচ মাছ খাই বিৰাট বেয়া পাইছিলোঁ, কিন্তু এতিয়া অলপ ভাল পোৱা হৈছোঁ। নাজানো, আগতে খালে মোৰ পেটৰ প্ৰব্লেম হৈ যায়, কিন্তু আজিকালি খাওঁ, বনাওঁ। মই আজিয়ে বনাইছোঁ, প্ৰায়ভাগ মোৰ হাজবেণ্ডে বনাই কচ মাছ আনিলে। চাই থাকিব আপোনালোকে, বৰ ধুনীয়া কালাৰ এটা আহিছে। খাবলৈও যেন সিমানে টেষ্টি হৈ থাকে আশা ৰাখিলোঁ। মই বনাই থাকোঁতে মোৰ লগত কোন আছিল জানেনে? মোৰ মামাৰ ল'ৰাটো, কাৰণ তাৰ অকলে থাকিব পালে খুব ভয় লাগে। গতিকে মোৰ লগতে কিটচেনত ভাত বনোৱালৈকে আছিল একেবাৰে। হাঁহি উঠি বৰ ভয় কৰে পুতক। হাই ফ্ৰেণ্ডছ, তেনেহ'লে আমি ভাত পানী খাই ল'লোঁ এতিয়া। আপোনালোকেও খাওক, বহুত ৰাতি হৈছে আৰু মোৰ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকৰ ব'ৰ হোৱা নাই। আৰু লগতে এটা কথা কওঁ, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আৰু নতুন ভিডিঅ' আপোনালোকে পাই থাকিব মোৰ ফালৰ পৰা। আৰু মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি মোৰ চেনেলটোলৈ আপোনালোক নতুন তেনেহ'লে আপোনালোকে বেল আইকনটো টিপি দিব, আৰু তেতিয়া আপুনি মোৰ নতুন ভিডিঅ'বিলাক পাই থাকিব। বাই, গুড নাইট। তুমি কিবা ক'বা? কোৱা, লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই। বাই বাই। গুড নাইট। গুড নাইট।